ভাল লাগে তেওঁলোকক থাকি মানে কি হ'ল বহুত বুজি পায় মোক দেই তোমাক মানুহজনীয়ে থিয় দিব দিয়ে ইমানখিনি মতা মানুহ মাজত আছে মই বোলো অসমীয়া মহিলা এগৰাকী বিক্ৰী কৰি আছে পুচকা আৰু ঘটি আছে 1000 টকাৰ পৰা 1500 টকালৈকে নাম হৈছে চুম্পি হাজৰিকা এটা আমাৰ ধাৰণা আছে যে অসমীয়া মানুহে বিজনেছ কৰিব নোৱাৰে কিন্তু আমি সৰুৰ পৰাই পুচকা খাই আহিছোঁ প্ৰতিজন মানুহে পুচকা ভাল পায় প্ৰায়ভাগ মানুহে কিন্তু আজি দেখিব কি অসমীয়া মানুহেনো কেনেকৈ পুচকা বনায় আৰু বিক্ৰী কৰে তেওঁলোকে ৰাতিপুৱা 3টাৰ পৰা ধৰি লওক 4টাৰ পৰা লাগি আছে আৰু এতিয়া আমি 9:20 ওলাই আহিছোঁ আৰু দাদাই এনেকৈ ঠেলি লৈ যাব ঠেলাখন জেগাত ৰাখিব জেগাত ৰখাৰ পাছত তেওঁ নিজৰ ডিউটিলৈ গুচি যায় বাকী সময় বাই তাতে পুচকা চেল কৰে এয়া ধৰক আকৌ ঘূৰি আহোঁতে লৈ আহোঁ আৰু ঘূৰি আহোঁতে আপুনি লৈ আহে ইয়াত ইনভেষ্টমেণ্ট কিমানমান হ'ল আপোনালোকৰ প্ৰথমটো ঠেলাখনত ল'লে আপোনাৰ 12,000 মান ল'লে মোক 20,000 মান টকা খৰচ কৰা হ'ল 20,000 ন বাহিৰৰ পৰা আহি পেলাই ইয়াত চেল কৰা ঢেৰ আছে কিন্তু অসমীয়া মানুহ বহুত কম পাব যিসকলে ধৰি লওক পুচকা চেল কৰি আছে দেখিছে হাজবেণ্ড আৰু ৱাইফ তেওঁলোকে কিমান কষ্ট কৰিছে আৰু দেখি ভাল লাগিছে লাজ কৰিবলৈ একো নাই পইচা চবতে আছে মানুহে খালি কৰিব লাগে কাম এটা আমাৰ ধাৰণা আছে যে অসমীয়া মানুহে বিজনেছ কৰিব নোৱাৰে কিন্তু চাওক বিজনেছ যদি কৰিবলৈ হেঁপাহ থাকে নহয় যি হ'লেও কৰিব পাৰে এতিয়ালৈকে চাওক ইয়াতে আমাৰ গোটেই পুচকাত ঠেলা লাগি যায় 5, 6, 7খনমান থাকে কিন্তু আৰম্ভণি চাওক ৰাতিপুৱা তেওঁলোকে প্ৰথমত আহিছে মানে কিমান তেওঁলোকৰ এই বিজনেছটোৰ প্ৰতি মানে ধৰক হেঁপাহ আছে ইণ্টাৰেষ্ট আছে আৰু কৰিবলৈ বিচাৰি আছে ডিউটি যোৱাৰ আগতে যি পাৰে চব কৰি যায় আৰু এতিয়া পানী চানী আনি দিয়ে কিবা কিবি ধৰি লওক যোগাৰ কৰি মেলি তাৰপিছত ডিউটিলৈ যায় এতিয়া বাকী গোটেই দিনটো কেইটালৈকে থাকে আপুনি কেতিয়াবা 7টালৈকে থাকোঁ 7টা বাজিছে গ্ল'ভছ চব লগাই লয় আৰু ন এইটোৱে ভাল আৰু লগাই ল'ব আলু পিটিকা চব ইয়াতে কৰা হয় আৰু ইয়াতে কওঁ যদি ধৰি লওক আপোনালোকে যদি সৰু সুৰা মানে মিনিমাম ইনভেষ্টমেণ্ট কৰি পেলাই যদি আপোনালোকে এনেকুৱা টাইপৰ বিজনেছ কৰিবলৈ বিচাৰে তেতিয়াহ'লে ধুনীয়াকৈ কৰিবলৈ পাৰে এইটো এটা ভাল কথা আৰু মানে তেওঁলোকে সেইকাৰণে বহুত ভাল কাম কৰিছে এতিয়া তেওঁলোকক আমি ভিডিঅ'ত কেলৈ আনিছোঁ বা তুলিছোঁ কাৰণ তেওঁলোকে এটা পজিটিভ মেছেজ আমাৰ গোটেই ছ'চাইটিক দিবলৈ পাৰিছে কি মেছেজ দেখিছে নহয় অসমীয়া মানুহ আগত দেখিছিলে জানো অসমীয়া মানুহ এনেকৈ বিক্ৰী কৰা পুচকা নাই দেখা নহয় চানা বিক্ৰী কৰা নাই দেখা চাগে চানা পুচকা এইবিলাক আমি দেখা নাপাওঁ সেইটোৱে এটা পজিটিভ চেঞ্জ দেখিছে নহয় বাৰ সপোন আছে অকল বাৰ বুলি নহয় দাদাৰ আৰু বাৰ দুইজনৰে সপোন আছে যে তেওঁলোকৰ ছোৱালীজনীক ভাল এখন স্কুলত পঢ়াবলৈ এতিয়া 3 বছৰ হোৱাগৈ নাই হোৱাগৈ এতিয়া অংগনবাদীত পঢ়ি আছে এতিয়া অংগনবাদীত পঢ়াৰ পাছত ভাল নাৰ্চাৰী তাৰপাছত ভাল স্কুলত তেওঁলোকৰ পঢ়াবলৈ মন আছে মেইনলি আমাৰ নাহৰগতীয়া চেণ্ট মেৰিজ বুলি কয় ইমান পইচা নাপায় ন যিকেইটকা পইচা চলিবলৈ দিগদাৰ হয় ঘৰ চলাবলৈ দিগদাৰ হয় মানে তেতিয়া ক'লোঁ যে ছোৱালীজনীও ডাঙৰ আহিব তেতিয়া আমাৰ পঢ়াবলৈতো আৰু দিগদাৰ হ'ব মানে আজিকালি কি হ'ল ভাল ল'ৰা ছোৱালীক ভালকৈ নপঢ়ালে একো নহয় এইটো কাৰণে ময়ো ক'লোঁ যে ময়ো কিবা এটা কৰিম মানুহজনে ক'লে তেতিয়া ঠিক আছে তেতিয়াহ'লে কি কাম কৰিবা মই বোলো যি হ'লেও কাম মই কৰিম তুমি মুঠতে কাম এটা মোক চাই দিয়া তেতিয়া মানুহজনে ভাবিলে যে তুমি তেতিয়াহ'লে ইয়াতে কিবা ফুচকা দোকান এখনকে দিয়া একো নহয় বুলি ক'লে তেতিয়াহ'লে মই ক'লোঁ ঠিক আছে ময়ো ফুচকা দোকানে দিম তুমি মোক কিন্তু বস্তুখিনি যোগাৰ কৰি দিয়া তাৰপিছতে মানুহজনৰ দৰমহা পইচা যিকেইটা পাইছিলোঁ ঠেলাখন বনালোঁ ঠেলাখন মানে বস্তুখিনি আনোতে দৰমহা পইচা এটা হৈ গ'ল প্ৰথম দিনাখন আমি যেতিয়া বিকিছিলোঁ 300 নে 400 টকা এটা হৈছিলে তাৰপিছত বস্তুখিনিত ল'লে 300 কিমান টকা লৈছে তেতিয়া বাচিছেগৈ আমাৰ ওচৰত মাত্ৰ 40 টকা এটা হৈছে তাৰপিছতে মানুহজনক কৈছোঁ আমাৰ দেখোন 40 টকাকৈ বাচিলে তেতিয়াহ'লে আমাৰ কি হ'ব একো নহ'ব দেখোন মই কেতিয়াবা কান্দি যাওঁগৈ যে কওঁ ইমান নষ্ট হৈছে কি হ'ব ইমান নষ্ট হৈছে মানুহজনে কয় একো নহয় দিয়া চব বস্তু ইমান ঘপককৈ নহয় যে লাহে লাহে হ'ব মানে তুমি মুঠতে হাৰ মানি নিদিবা লাগি যোৱাচোন একো নহয় পাৰিবা কিন্তু এদিন আমাৰ এনেকুৱা সফল হ'ল যে আমি পাৰিলোগৈ কৰিব সেইটো কাৰণে এতিয়া মনটো ভাল লাগে এতিয়া ইমান নষ্ট নহয় মানে নষ্ট হোৱাকেইদিন মানে বহুত বেয়া লাগিছিলে মানে ইমান নষ্ট হৈ যায় পইচাও নাথাকে হাতত পাছদিনাখন বস্তু আনিবলৈ পইচাই নাথাকিছিলে আমাৰ ঘৰত মানে খাবৰ কাৰণেও দিগদাৰ হৈ গৈছিলে এতিয়া বাৰু নহয় দিগদাৰ নহয় সুধেও যেনিবা তুমি কি দিনটো থিয় হৈ থাকা নেকি মই বোলো সময় পালে ইয়াতে বহোঁ বুলি কৈছোঁ আৰু সময় পালে বহোঁতে দেউতাই দুখ কৰিছে আমি যেতিয়া ঘৰলৈ গৈছোঁ কান্দিছেও দেই ইমান বোলে তুমি বোলে থিয় হৈ থাকা তাত বোলে মোৰ বেয়া লাগিছে এইবোৰ কাম কৰিব নালাগে নহ'লে বুলি মোক কৈছে মই বোলো একো নহয় দিয়ক বোলো ছোৱালীজনীক যদি ভালকৈ পঢ়াম বুলি ভাবিছোঁ তেতিয়াহ'লে কিবা এটা কৰিবই লাগিব নহ'লে একো নহ'ব মানে ইয়াৰ দৰমহা পইচা একো নহ'ব ন মানুহজনৰ ঘৰখন চলিবলৈকে দিগদাৰ হৈ যায় দৰমহা পইচাই তেতিয়াহ'লে মই বোলো কৰিবই লাগিব আপুনি একো চিন্তা নকৰিব মই এতিয়া অভ্যাস হৈ গ'ল থিয় হৈ বুলি কৈছোঁ খোৱা বোৱা আকৌ ঘৰ যায় নে কি কৰে
খোৱা বোৱা মানুহজনে কিবা কিবি বনাই লৈ আহে নহ'লে কি বুলি কয় কেতিয়াবা খাওঁ কেতিয়াবা নাখাওঁৱে মুঠতে মানুহজনৰ পৰা পুৰা ছাপৰ্ট আছে মানে তেওঁ বনাই লৈ আহে আপোনাৰ কাৰণে বহুত ভাল আছে তেওঁ হা ভাল লাগে তেওঁৰ লগত থাকি মানে কি হ'ল বহুত বুজি পায় মোক দেই কিবা মানুহজনীয়ে থিয় হৈ দিব দিয়ে ইমানখিনি মতা মানুহ মাজত আছে মই বোলো একো নহয় তেওঁ ছাপৰ্ট কৰে যে এইটো মিকুলে এইটো কাৰণে ভাল লাগে তোমাৰ ভাল আছে দেই মানুহজন বুলি কৈছে আৰু মই বোলো থেংক ইউ দেই বুলি কৈছোঁ আপোনালোকৰ বয়স কিমান হৈছে মোৰ বয়স 24 আছে 24 তেওঁ 25 মান হৈ গ'ল 25 মান 26 সেনেকৈ হৈ গ'ল বেছি ডাঙৰ নহয় দেখোন তেওঁলোক 25 আৰু 24 দেখোন মাত্ৰ এইটো বয়সতে বহুতখিনি মানে কৰিছে আৰু বহুত ভাল লাগিছে দেখি বোলে ঘৰৰ মাক দেউতাকৰো ছাপৰ্ট আছে হাজবেণ্ডৰো ছাপৰ্ট আছে পুৰা ভাল লাগিছে খোৱা বোৱা লৈ আহে তেওঁক খুৱাই কিয়নো বহুত পুৰা মৰম কৰে লাভ মেৰিজ হেৰি ডিউটিৰ পৰা যেতিয়া যায় মানে মই যদি নাখাওঁ বুলি কওঁ তেওঁ নোখোৱাকৈ আহি দিয়ে ডিউটিলৈ আকৌ এতিয়া 1500 যদি বিক্ৰী হৈ যায় 1000 টকা ওপৰত হ'লে 400-500 মানে থাকি যায় কেতিয়াবা তো সেইটো প্ৰফিটত যায় অকল প্ৰফিটত সেইটো আমাৰ মানে থাকি যায় সেইটো জমা কৰি যাওঁ তেতিয়া জমা কৰি যায় ঠিক আছে আপোনাৰ ভিউ ये आपका है ये लो झाल नहीं दे रही है এয়া হৈছে নাহাৰগাটিয়াৰ মেইন ৰোড এই ৰোডটোৰ এয়া হাই ছেকেণ্ডেৰী স্কুলৰ আগফালে দেখিব বাগৰাকীক নিজৰ ল'ৰা ছোৱালীৰ কাৰণে কি কৰিব পাৰে মাক বাপেকে নিজৰ ছোৱালীগৰাকীক পঢ়াবলৈ ভাল এখন স্কুলত পঢ়াবলৈ তেওঁ ফুচকা বিক্ৰী কৰিছে দাদাই নিজৰ মতে ডিউটি কৰিছে দিন ৰাত কষ্ট কৰিছে যাতে ভাল এখন স্কুলত এডমিশ্যন দিয়াব পাৰোঁ এটা বহুত ভাল লাগিবলগীয়া কথা এয়াই হৈছে মাক বাপেক ৰেচপেক্ট তেওঁলোকক আজি মোৰ ব্লগটো চাই কেনেকুৱা লাগিল সেইটো জনাব নেপাহৰিব আৰু বাহঁতৰ কথা গম পাই পেলাই আৰু বাহঁতক লগ পাই কথা শুনি কেনেকুৱা লাগিল সেইটো জনাব আশা কৰিছোঁ আপোনালোকে বাক এনেকৈ ছাপোৰ্ট কৰিব আৰু ইয়ালৈ আহিলে ফুচকা 10 টকা হ'লেও খাব বুলি সমাপ্ত কৰিছোঁ সদায় সুবিধা স্মাইল কৰি দিয়ক পজিটিভ থাকক মই সময় গৈ বাৰ লগত চাইনিং অফ এনেকৈ এটা কৈ দিওঁ বাই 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 বাই